ছেবাৰ ভুলৰ বাবেই স্থান লাভৰ পৰা বঞ্চিত হৈছিল দুয়োগৰাকী মেধাৱী শিক্ষাৰ্থী আৰু ছেবাৰ এনে ভুলৰ বাবে কিমান শিক্ষাৰ্থীৰ সপোন ভাঙিছে ইয়াৰ কোনো ঠিক নাই কিয়নো বহী পুনৰীক্ষণ কৰি স্থান লাভ কৰিলে অবিনাশ চহৰীয়া আৰু প্ৰাৰ্থনা দত্তই চিপাজাৰৰ অবিনাশ চহৰীয়াই পূৰ্বতে গণিতত লাভ কৰিছিল তিপান্ন নম্বৰ আৰু এতিয়া বহী পুনৰীক্ষণৰ পাছত প্ৰকৃততে অবিনাশ চহৰীয়াই গণিতত লাভ কৰিলে এশৰ ভিতৰত এশ নম্বৰ বহী পুনৰীক্ষণ কৰি পাঁচশ অষ্টাশী নম্বৰৰে দশম স্থান লাভ কৰিবলৈও সক্ষম হৈছে অবিনাশ চহৰীয়াই একেদৰেই আমগুৰিৰ প্ৰাৰ্থনা দত্তই লাভ কৰিছে ষষ্ঠ স্থান আৰু পূৰ্বতে চেৱাই প্ৰাৰ্থনাৰ বিজ্ঞানৰ বহীত প্ৰদান কৰিছিল সাতষষ্ঠি নম্বৰ আৰু এতিয়া বহী পুনৰীক্ষণ কৰি প্ৰাৰ্থনাই বিজ্ঞানত লাভ কৰিলে নিৰান্নব্বৈ নম্বৰ আৰু পাঁচশ বিৰান্নব্বৈ নম্বৰৰে এতিয়া প্ৰাৰ্থনাই ষষ্ঠ স্থান লাভ কৰিবলৈ সক্ষম হৈছে দশম স্থান লাভ কৰা অবিনাশ চহৰীয়া চিপাঝাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আনহাতে পাৰ্থনা শিৱসাগৰৰ হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী আৰু পূৰ্বতে এই দুইজনে মেট্ৰিকত স্থান লাভ কৰা নাছিল কিন্তু এতিয়া বহী পুনৰীক্ষণৰ পাছত এজনে দশম স্থান লাভ কৰিছে আৰু এজনে ষষ্ঠ স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ পৰা এটা কথা প্ৰত্যক্ষ কৰা যায় যে ছেবাৰ বুলৰ বাবেই এইবাৰ মেট্ৰিকত বহী শিক্ষাৰ্থীয়ে পাছ কৰিবলৈ সক্ষম হোৱা নাই এইবাৰ মেট্ৰিকত বহু শিক্ষাৰ্থীয়ে ফেইল কৰিছিল প্ৰায় দুই লাখ মান শিক্ষাৰ্থীয়ে ফেইল কৰিছে কিন্তু ইয়াৰ ভিতৰত এনেও বহু শিক্ষাৰ্থী আছে যিসকলে কেৱল ছেবাৰ বুলৰ বাবেই হয়তো ফেইল কৰিছিল আমাৰ মতে সকলো শিক্ষাৰ্থীৰ বহি পুনৰীক্ষণ কৰিব লাগে কিয়নো যদি এজন শিক্ষাৰ্থীৰ তিপান্নৰ পৰা এশ নম্বৰ হ'ব পাৰে আৰু আন এজন শিক্ষাৰ্থীৰ সাতষষ্ঠীৰ পৰা যদি নিৰান্নব্বৈ নম্বৰলৈকে যাব পাৰে তেন্তে হয়তো বহু শিক্ষাৰ্থী এনেও আছে যিসকলে ফেইল কৰিছে কিন্তু প্ৰকৃততে ফেইল কৰা নাছিল হয়তো ছেবাৰ বুলৰ বাবেই ফেইল কৰিছে তেওঁলোকে সঁচাকৈয়ে পেপাৰ বোৰ্ড চেক কৰিছিল নে এয়াও এতিয়া সন্দেহৰ আৱৰ্তন আপোনালোকে কি বিচাৰে কমেণ্ট কৰি জনাব কিন্তু